নমস্কাৰ। আন এটি কবিতাৰ আবৃত্তি আগবঢ়াবলৈ লৈছোঁ। আগৰ আবৃত্তিটোৰ প্ৰতি আপোনালোকে যি সঁহাৰি আগবঢ়ালে তাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ কবিতাৰ শিৰোনাম ৰখীয়া ভগৱান। কবি মৌচুমী ৰেখা খাউত। জ্ঞান বৃক্ষৰ ফল খাই খাই আমাৰ মতে পৃথিৱীখন গৈছোঁ আৰু ভগৱানক ৰখীয়া পাতি বিন্দাস হৈ বহি আছোঁ। ভগৱানক ৰখীয়া পাতি বিন্দাস হৈ বহি আছোঁ। সীমাৰ ৰখীয়া ভগৱান, ঘৰৰ ৰখীয়া ভগৱান, সন্তানৰ ৰখীয়া ভগৱান। ঘৰৰ ভেটিত শিৱলিংগ পুতিছোঁ। খটখটিৰ চুকত কোনোবা সনাহীৰ তামোলৰ পিক ৰুধিবলৈ ভগৱানক ৰখীয়া পাতিছোঁ। নামঘৰত শৰাই দিছোঁ, থানঘৰত চাকি দিছোঁ, ৰূপৰ ফুল দিছোঁ, সোণৰ পতাকা দিছোঁ। সন্তানক বৰ মানুহ কৰাৰ সমস্ত দায়িত্ব ভগৱানকে দিছোঁ। আৰু সপোন খেদি খেদি সপোন হৈ পৰিছোঁ। সপোন খেদি খেদি নিজে সপোন হৈ পৰিছোঁ। সপোনতে ভগৱানক গালি পাৰিছোঁ। কলা ভগৱান, কণা ভগৱান, বোবা ভগৱান। যুগে যুগে ভগৱান আমাৰ ৰখীয়া, আমাৰ অন্নদাতা, আমাৰ ভাগ্যদাতা। ভগৱান আমাৰ বিশ্বাসী লগুৱা। ধন্যবাদ।